নমস্কার বিধানৰ আন এটা খণ্ডলৈ সকলোকে স্বাগতম জনাইছো আজিৰ বিধানত আলোচনা কৰিম চুলি কিয় হৰে আৰু চুলি হৰাত ঘৰুৱাভাৱে কি কি কৰিব লাগে মানুহৰ দৈনন্দিন জীৱন প্ৰণালী আৰু ব্যস্ততাৰ মাজত এগৰাকী সুস্বাস্থ্যৰ গৰাকী হোৱাৰ প্ৰয়োজন হয় এক সুস্থ সবল শৰীৰ হলেহে মানসিক স্বাস্থ্যও ভালে থাকিব যেনেদৰে মানুহৰ শৰীৰক পুষ্টিৰ প্ৰয়োজন ঠিক তেনেদৰে মানুহৰ দেহৰ এক বিশেষ অংশ হৈছে চুলিকো প্ৰয়োজন হয় প্ৰটিনৰ চুলিয়ে মানুহৰ সৌন্দৰ্য বৃদ্ধি কৰাত সহায় কৰে কিন্তু প্ৰায় লোকে গুৰুত্ব দিয়া দেখা নাযায় চুলিৰ ক্ষেত্ৰত দেহৰ প্ৰত্যেকটো অংগৰ দৰে চুলিয়েও বিশেষ কাম কৰে বিজ্ঞানসন্মতভাৱে চুলিত গ্ৰন্থি আছে দিনক দিনে বৃদ্ধি পাবলৈ ধৰা প্ৰদূষণ বতৰৰ বিশেষ আৰ্দ্ৰতাৰ বাবে মানুহৰ ভিন্ন চুলিৰ সমস্যাই দেখা দিয়ে যাৰ বাবে মানুহে চিকিৎসকৰ পৰামৰ্শ ল'বলগীয়া হয় তাৰ উপৰিও আমি ঘৰুৱা কিছুমান বস্তুৱে চুলিৰ যতন ল'ব পাৰোঁ শৰীৰত প্ৰটিন আয়োডিন মেংগাজিন খাদ্যপ্ৰাণ আদিৰ অভাৱ হ'লে চুলি সৰিব পাৰে মানুহৰ হৰ্মন গ্ৰন্থিৰ পৰা নিসৰ্গিত হোৱা হৰ্মনৰ তাৰতম্যই অতিমাত্ৰা চুলি সৰাৰ কাৰণ হ'ব পাৰে যকৃত পাকস্থলী নানা ৰোগৰ বাবেও চুলি সৰিব পাৰে অতিপাত যিকোনো তেল শ্বেম্পু ৰং আদি ব্যৱহাৰৰ বাবে আৰু ৰক্তহীনতা অনিদ্ৰা অতিমাত্ৰা মানসিক চাপ আদিৰ কাৰণেও চুলি সৰিব পাৰে পুষ্টিৰ খাদ্যৰ অভাৱত শৰীৰত প্ৰয়োজনীয় পৰিপুষ্টিৰ অভাৱৰ কাৰণেও হৰ্মনৰ জটিল ক্ৰিয়াকলাপত ব্যাঘাত জন্মিত কাৰণত চুলি সৰিব পাৰে এতিয়া জানো আহক চুলি সৰা সমস্যা আমি কেনেদৰে ঘৰুৱা পদ্ধতিৰে নিৰাময় কৰিব পাৰোঁ এসপ্তাহত মাটিদাইল পিহি তাত চাউল ধোৱা পানী জবা ফুলৰ পাত পিহি একেলগে মিহলাই চুলি ধুব লাগে এনে কৰিলে চুলি সৰা বন্ধ হয় মাটি কঁঠালৰ ৰসৰ লগত মৌৰস মিহলাই এঘণ্টা চুলিৰ গুৰিত সানি পানীৰে ধুই দিব লাগে এনেদৰে সপ্তাহত তিনিদিনকৈ কৰিলে উপশম পাব পাৰি কেঁচা পিঁয়াজৰ ৰস আৰু নহৰুৰ ৰস চুলিৰ গুৰিত সানিব পাৰে চুলিত ব্ৰাহ্মী শাক পিহি তাত এটা কণী দিব আৰু আমলখি ৰস দি 10 মিনিটৰ মূৰত পলেপিব সপ্তাহত 4 দিনকৈ এনেদৰে কৰিলে উপশম পাব বিশেষকৈ যিসকলৰ খুব বেছি পৰিমাণে চুলি সৰে সেইসকলে ইয়াৰ দ্বাৰা উপকৃত হ'ব চুলি সৰা বন্ধ কৰিবলৈ হ'লে হাৰ্বেল ট্ৰিটমেণ্টো পাৰ্লাৰত গৈ কৰিব পাৰে চুলিত শ্বেম্পু কৰোঁতে লক্ষ্য ৰাখিব যাতে চুলিত শ্বেম্পু থাকি নাযায় সস্তীয়া বিজ্ঞাপন চাই শ্বেম্পু ব্যৱহাৰ নকৰিব পাৰিলে এৰোমা শ্বেম্পু ব্যৱহাৰ কৰিব 250 গ্ৰাম দৈ লগত 10 গ্ৰাম গুৰ মিহলাই চুলি ধুলে চুলি সৰা বন্ধ হয় চুলি সৰা সমস্যাত ভুগি থকা ৰোগীৰ বাবে আমলখি বৰদানস্বৰূপ কাৰণ আমলখিত যথেষ্ট পৰিমাণে ভিটামিন চি আৰু এণ্টি অক্সিডেণ্ট থাকে যিয়ে চুলি গজাত সহায় কৰে আমলখিৰ ৰস বা নেমুৰ ৰস মিহলাই চুলিৰ গুৰিত লগাই শুকান হ'ব দিব লাগে আৰু শুকোৱাৰ পিছত কুহুমীয়া গৰম পানীয়ে ধুই দিব এনে কৰিলে উপশম পাব প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনৰ দৰে আপোনালোকৰ সুস্বাস্থ্যৰ বাবে মই লৈ আহিম আপোনালোকৰ উপযোগী ন ন প্ৰতিবেদন গতিকে চাই থাকিব ইশান নিউজ।